লাউ খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মায়ে সৰু বাপেৰে সৰু তই হবি বৰগৰু। আজি গৰু বিহু সমগ্ৰ অসমতে অসমীয়া ৰাইজে গৰু বিহু উদযাপন কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ পানীতোলা গাঁৱৰ মটক জনগোষ্ঠীৰ অধ্যুষিত অঞ্চল পানীতোলা গাঁৱৰ এই বৃহৎ পথাৰখনত। এই পথাৰখনত পানীতোলা গাঁৱৰ ৰাইজে আজি গৰু গা ধুৱাবলৈ আহিছে আৰু এই গৰু গা ধোৱাৰ দৃশ্য আমি লোকেলিটিনৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আহকচোন চাওঁ। আজি গৰু বিহু চত আৰু বহাগ মাহৰ সংক্ৰান্তিৰ দিনটোত গৰু বিহু পালন কৰা হয়। অসমীয়া কৃষক ৰাইজৰ চহা জীৱনৰ অন্যতম উৎসৱ এই গৰু বিহু। আজি পুৱাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত পালন কৰা হৈছে গৰু বিহু। গাঁৱৰ কৃষকসকলে হাতাম পুৰুষীয়া ৰীতি নীতি মানি আজি শনিবাৰ দিনটোত পালন কৰিছে গৰু বিহু। গ্ৰামাঞ্চলৰ কৃষকসকলে পুৱাতেই ওচৰৰ নৈ বিল পুখুৰীত গৰুক গা ধুৱাই লাও বেঙেনা হালধি গৰুৰ গালৈ মাৰি প্ৰতিজন অসমীয়া কৃষিজীৱী লোকে গাইছে লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। এই পৰিৱেশ হৈছে তিনিচুকীয়া জিলাৰ পানীতোলা গাঁৱৰ মটক জনগোষ্ঠীৰ অধ্যুষিত পানীতোলা গাঁৱৰ পথাৰত কৃষিজীৱী ৰাইজে গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি মৰমৰ গৰুকেইটাক মাহ হালধি সানি ন পানীৰে গৰু গা ধুৱালে। ইফালে গৰু বিহুৰ দিনটোত গৰুক এছাৰি ব্যৱহাৰ নকৰে। লোকবিশ্বাস অনুসৰি গৰুৰ বিভিন্ন চৰ্মৰোগ নিৰাময় কৰাৰ বাবে গৰুৰ পিঠিত দীঘলতি মাখিয়তীৰ পাতেৰে কোবাই কোবাই কৃষিজীৱী ৰাইজে গায় দীঘলতিৰ দীঘল পাত গৰু কোবাওঁ জাত জাত মাখিয়তীৰ মাখি পাত মাখি মাৰোঁ জাত জাত। অসমীয়া জনজীৱনৰ চহা অসমীয়া সমাজখনৰ অভিন্ন অংগ হৈছে এই গৰু। প্ৰতিটো পৰিয়ালৰ এগৰাকী সক্ৰিয় সদস্য হৈছে গোহালিৰ গৰুকেইটা। আজি সমগ্ৰ অসমতে অসমীয়া জাতিয়ে গৰু বিহু পালন কৰি আহিছে। গতিকে আমি পানীতোলা গাঁওবাসীয়ে পূৰ্বৰ যি নীতি নিয়মৰ মাজেৰে আমি গৰু বিহু পালন কৰোঁ। গৰুৰ যি খেতিৰ লগত সম্বন্ধ, যিহেতু বিহুৰ এটা খেতিৰ লগত সম্বন্ধ, গতিকে গৰুৰ যিটো আমাৰ গৰু বিহুৰ যিটো পৰম্পৰা, সেই পৰম্পৰা থাকিব। লগতে আমি সমগ্ৰ অসমবাসী ৰাইজলৈ এই চাগতে আজি গৰু বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যিহেতু আজি দুমাহী, আজি আমাৰ মটক প্ৰধান অঞ্চল, যিহেতু আমাৰ পানীতোলা গাঁওখন মটক অধ্যুষিত অঞ্চল, আজি এই গৰু বিহুৰ দিনাৰ পৰাই আমাৰ আজি সন্ধিয়াৰ পৰাই হুঁচৰি আৰম্ভ কৰে। আৰু আমাৰ গাভৰুসকলে গছতল বিহুত আজিৰ পৰাই তেওঁলোকে গছতল বিহু আমাৰ গছতলত বিহু কৰে। গতিকে এই পৰম্পৰা আমাৰ চলি আছে। আৰু গৰু বিহুৰ ইয়াৰ বিশেষত্ব বুলি ক'বলৈ গ'লে পুৱাই গৃহস্থই গোহালিত গৰু মাহ হালধি হালধিৰে গৰু গা ধোৱাৰ আগতে মাহ হালধি লগায়। আৰু ইয়াতে পৰম্পৰা অনুসৰি যিহেতু দেখিছে চাক লাও বেগেনা হালধি লগাই চাক তৈয়াৰ কৰা হয়, তিনিঠেঙীয়া দুঠেঙীয়া চাক, লগতে মাখিয়তি টংলতি থাকে। ইয়াত আজি গৰুক মাৰিবলৈ বা এছাৰি ব্যৱহাৰ কৰা নহয়, মাখিয়তি টংলতি ব্যৱহাৰ কৰা হয়। আৰু সকলোৱে একেলগত একত্ৰিতভাৱে গৰু গা ধোৱা হয়। গৰু গা ধোৱাৰ পিছতে চাকবিলাক ইজনে সিজনৰ লগত চাকবিলাক বদলা কৰা হয়। বদলা কৰাৰ পিছতে
আপনার দেখিছে সকলে একত্রিত হয়ে প্রত্যেকজনে গৃহস্থ ঘরের প্রায় একটা করে তামোল পান আগে একটা অরিহণা লগাই আনি একেলগে তামোল পানটা কাটি একেবারে খায়। আসলে এই পরম্পরা পূর্বপুরুষের চলি আছে, গতি আমি আশা করছো এই পরম্পরা অটুট থাকিব। গরু বিহুর আনন্দময়ী ক্ষণত গৃহস্থর গরুকেইটার অপায় অমঙ্গল সমূহ নাশ করে সুস্বাস্থ্য প্রদান করার বাবে ঈশ্বরের শ্রীচরণত প্রার্থনা জানাইছে কৃষিজীবী রাইজে। লগতে মরমর গরুকেইটিক নোয়াই ধুয়াই বছরেকর কৃষি কর্মর বাবে সাজু করেছে কৃষিজীবী রাইজে। এই গরু বিহুয়ে লই আহিছে এতিয়া সমগ্র অসমতে আশা আর প্রাপ্তির নবতরা। ডিব্রুগড়ের পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।